নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ সুজি এটি হেল্থি ব্ৰেকফাষ্ট। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। খাবলৈও বহুত টেষ্টি। এতিয়া মই বাদাম কেইটামান শুকানকৈ ভাজি লৈছোঁ। এই বাদামখিনি ভাজি মেলি হৈ গ'ল। মই আলু দুটা বইল কৰি লৈছিলোঁ, বাকলি গুচাই বাতিতে থৈ ল'লোঁ। এতিয়া প্লেট এখনতে পিঁয়াজ আৰু জলকীয়া কাটি লৈছোঁ। গুচাই থোৱা আলুখিনি ডাঙৰ বাতি এটাতে ঢালি ল'লোঁ। মই বাতি এটাতে চুজি এবাতি লৈছোঁ, সেইখিনিও ইয়াতে ঢালি লৈছোঁ। এতিয়া কাটি থোৱা জলকীয়া আৰু পিঁয়াজখিনি ইয়াতে ঢালি লৈছোঁ। এতিয়া ভাজি থোৱা বাদাম কেইটামানো দি লৈছোঁ ইয়াতে। এইখিনি অকণমান সানি মেলি নিমখ অকণমানো দি লৈছোঁ। নিমখখিনি দিয়াৰ পাছত আকৌ সানি লৈছোঁ। বাতিটোত সৰু হ'ল কাৰণে গামলাটোতে ঢালি ল'লোঁ। এতিয়া দি লৈছোঁ মই পানীখিনি দিয়াৰ পাছত আকৌ এইখিনি ভালদৰে সানি ল'ম। ইয়াত আকৌ পানী অকণমান দি লৈছোঁ মই। এইখিনি মিহলাই পিনি হৈ গ'ল। এতিয়া প্লেট এখন দি ঢাকি পিনি থৈ দিম অকণমান দেৰি। এইখিনি অকণমান দেৰি পাছত উলিয়াই মেলি আনিছোঁ। ডাঠ হৈ আছে কাৰণে চামুচেৰে মিহলাই লৈছোঁ আৰু অকণমান পানী দি পিনি এইখিনি ভালদৰে মিহলাই ল'ম মই। এতিয়া টাৱাখন গেছতে পাতি লৈছোঁ। টাৱাখন গৰম হোৱাৰ পাছতে তেল ঢালি লৈছোঁ মই। তেলখিনি গৰম হোৱাৰ পাছতে মই ক'লা তিল অকণমান দি লৈছোঁ, লগতে নৰসিংহ পাতো দি লৈছোঁ। এতিয়া চুজি সেইখিনি ঢালি লৈছোঁ ইয়াতে। এইখিনি হাতাখন দি অকণমান বহল কৰি লৈছোঁ মই। এটা ছাইড সিজোৱাৰ পাছতে মই প্লেট এখনতে নমাই লৈছোঁ। এতিয়া আনটো ছাইড সিজাবৰ কাৰণে টাৱাখনতে তেল ঢালি লৈছোঁ, তিল অকণমান আৰু নৰসিংহ দি লৈছোঁ। প্লেটত থকা পিঠাটো ইটো ছাইডটো সিজাই ল'ম এতিয়া। অকণমান দেৰি সিজাৰ পাছতে হেতাখন দি উলটিয়াই দিছোঁ। এই পিঠাখন হৈ গ'ল। এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ। এতিয়া কটাৰীখন দি মই মাজতে কাটি লৈছোঁ। এনেদৰে কেতিয়াবা আপোনালোকক খাই চাবচোন হেল্থি ব্ৰেকফাষ্ট। এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।